Hey guys, good morning and welcome to my channel Nishanta Kalita. Aru aji ami rati puai puai gapa dhui kene olai aisu. Ene tu aru moi imanon kale gapa dhui koto olai na jao hetu apnake jane. Aru aji gapa dhui olai aisu karon eta special ride goi aisu. Jitu apnaloke thumbnail sai gome paise kot goi aisu. To etia prai 5ta man bajise aru ami ei rati puai puai olai aisu. Karon ei rati puar jitu view na hetu view mane olop deri hole ba deri ke gole ami na pam. So hei karone ami hon kale olai aisu kote gite aru ami jetu sari jon aisu hei karone bhindo belek bhindo logor etar bike ekhon loi aise bhindo aru pori tat aru yat rupok aru moi aisu. To ami sari jone etia Guesu, to video to sao muy apunlokok dekhai jam. O mere ranche bata de meri gadbari, kar le mukhbari na kar jora jori. Aisi preet meri hai ne gori chulbuli, kare jo chak jori. Kona suraj ki girne aane de mere nees. Ab chal jaane de jo bhi bees. O jaake taane pe taane de unki sunne na. देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल हरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना अरु गाइस आमी एई तत उखोजे हिल टू देखिसे हेखिनि आमी उठिम तात हेतु होइसे पार्वती मन्दिर मय जुम करि देखाय दिसु ए साउ हेखिनि होइसे टप अफ द हिल এইখিনি ইমা বহুত দূৰ আছে বাৰু ইয়াৰ পৰা মই জুম কৰি দেখালো আপোনালোক অলপমান আমি বাইক বিলাক তাতে থৈ গিনে আহি আছো আৰু কি ৰকম মজা আগতে আহিছিলে নেকি নাই পৰি কেইবাৰ আহিছা ই আন্ধাৰ হৈ আছে 7 6 বাৰ মান এই প্ৰথমতে হেৰি ৰাতিপুৱা উঠি গিনে টুপনিতে নাজা বুলি কৈ আছিল পিছত আমি গা পা ধুই থাকাতে পুৰা উঠি আহিছে আৰু পটককে আৰু এয়া চাওক মোৰ সন্মুখত শ্ৰী শ্ৰী পাৰ্বতী দেৱীৰ থান ফাইনালি আহি পালো আৰু এতিয়া আমি ভিতৰত ঠুমাম লাহেকৈ আৰু হেয়া এইবিলাক চিৰি আজিকালি ভাল বাৰু আগতে মানে সেই নাছিল চিৰি এনেকৈ পকি কৰি দিয়া নাছিল মাটিৰ আছিল পিছতো বৰষুণ পৰিলে পিছল হৈ গৈছিল বৰ্তমান চিৰি দি দিছে আৰু ষ্টেপ দুটা ষ্টেপ দিয়াৰ পিছত বাকীখিনি অলপ প্লেন কৰি দিছে সেইকাৰণে যাৰ কাৰণে অলপ উঠিবলৈ সুবিধা হয় আৰু এতিয়া আমি গৈ আছোঁ তো ৰাতিপুৱাই আহিছোঁ যিহেতু আৰু এতিয়া অলপ ভাগৰ লাগিব নিশ্চয় নে কি ৰূপক পাঁচটা 32 হ'ল আৰু এতিয়া আমি উঠি আছোঁ প্ৰায় আৰু উঠি থাকোঁতে আধাতে এয়া মহাদেৱ পাৰ্বতী ড্ৰয়িং হিলত ধুনীয়াকৈ আঁকি থৈ দিছে তাতো আহিম বাৰু আহি কেনে ৰাতিপুৱাই কাৰণে বহুত ভাগৰ লাগি আছে আৰু হা কি অৱস্থা চাওক টানি নিম না কলাত নিম গাড়ী নি খেলা বহি কেনে টানি নিম আৰু গাইছ এইবিলাক যে দেখিছে এইবিলাক সব দোকান এতিয়া খোলা নাই বাৰু কাৰণ আমি বহুত ৰাতিপুৱাই আহিছোঁ আৰু মেলাতে খোলে নেকি আৰু এই দোকানকেইখন সদায় খোলে না নুখোলে মই ইমান সঠিককৈ নাজানো পুৰুষ মহিলা আৰু ইয়াত আহিলে পানী বটল লগত লৈ আহিব আমিও আহি আনিছোঁ সেয়া ভিন্দৰ বেগতে আছে বাৰু অ' ইয়াত পানী পিয়া লাগিলে খাব পাৰিব আৰু গাইছ আমি পাহাৰত উঠিব আহিছোঁ যেতিয়া চুচুৰি মুচুৰি হ'লেও উঠিমে নুঠাকে তথাপি ঘূৰি নাযাওঁ জোচ বেলেগ আমাৰ জোচে মেইন তো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ইমান কষ্ট কৰি কৰি ভিডিঅ' বনাই আছোঁ তো লাইক শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰিলে ভাল লাগিব কৰি দিব বাই বাই অ' বাই বাই নহয় ৰ'ব আৰু অলপমান আছে এইখিনি অলপমান বেছি ওখ এইখিনি অলপ দৌৰি দৌৰি ফালিব মানে ফাৰ্ষ্ট টাইম আহিছোঁ না তাতে আৰু একো খোৱা নাই তো ভাগৰটো অলপ বেছিকৈ লাগি আছে এই ইহঁতে যাওক কিমান পিছত আছে তথাপি মই অলপমান আগতেই আহিছোঁ আমাৰ আৰু গাইছ এই ভিউটো চাওক ইয়াৰ পৰা কি ধুনীয়া ৱাও আৰু অলপ অলপ কুঁৱলী পৰি আছে সেইকাৰণে ভালকৈ চিনি নাপায় কিন্তু সঁচাই খুব এটা ধুনীয়া আৰু ওপৰত সেয়া সূৰ্য ওলালেই আৰু ইয়াৰ পৰা এইখিনি পকি নাই মাটি তো এইখিনি অলপ ৰঙা মাটি আৰু লগতে বৰষুণ পৰিলে পিছল হয় বহুত বৰ্তমান অলপ অলপ পিছল হৈ আছে এইখিনি অলপ সাৱধানে যাব লাগিব এই চেণ্ডেল হল খাই লৈছে হাতত আৰু এইখিনি টাইপ কিবা ঝৰ্ণা টাইপৰ নে ঝৰ্ণা আছিলে ইয়াত আৰু এইয়া শব্দ চাওক কিহৰ শব্দ আৰু এটা শিল দেখাই আছোঁ ৰ'ব চাওক কি ডাঙৰ চা বহুত ডাঙৰ মই এইটো বুলি ভাবিছিলোঁ কিন্তু এইটো নহয় বোলে ইয়াতকৈ আৰু বহুত দূৰত আছে ইয়ে দেখো সাগৰতে হেত ঠিক আছো ভিন্দেও হেত ঠিক আছে আৰু অলপ ওপৰত উঠিয়ে ইয়াত আছে শ্ৰী শ্ৰী কাৰ্তিক মন্দিৰ তো এইটো আধাতে লগ পাব আপোনালোকে তাৰপিছত আৰু এইফালে এটা কিবা ঘৰ বনাই আছে
থলি ঘৰৰ নিচিনা আৰু এইয়া চাওক ভিউ ইটোৰ ওপৰত উঠিলে আমি পাই যাম পাৰ্বতী মন্দিৰ আৰু এইখিনিতে এটা খুব ডাঙৰ হিল এটা আছিল তো ইয়াত মই এপাক উঠিলোঁ আৰু এইয়া ইয়াৰ পৰা ভিউ চাওক অ' মাই গড কি ধুনীয়া জোতা চেণ্ডেল নিব নিদিয়ে তো ইয়াত লিখি দিছে চাইনবোৰ্ড চাব জোতা চেণ্ডেল থ'ব আৰু যাব আমি থৈছোঁ আহিছোঁ উঠিছোঁ কোনদি যাম ইদি যাম না এইটো অহা চাইড এইটো যোৱা চাইড ইদি যাম আৰু ওপৰত উঠিয়ে ভিউ চাওক অ' মাই গড সূৰ্য ইফালে সূৰ্য ইফালে গছ গছনি পাহাৰ মাই গড যিটো ফিলিংছ মই পাই আছোঁ সেই ফিলিংছটো আপোনালোকক ভিডিঅ'ত মই কেতিয়াও দিব নোৱাৰিম আৰু সেয়া চাওক মন্দিৰৰ কাষত ড্ৰয়িং মহাদেৱে পাৰ্বতী ঘাট লৈ অহা লৈ আহি থকা আপোনালোকে ইয়াক নিজে আহক নিজে এবাৰ চাই যাওক ভিজিট কৰি যাওক পাৰ্বতী পাহাৰ বহুত ধুনীয়া ঠাই আৰু এয়া চাওক চাইডে চাইডে ত্ৰিশূল লাগি আছে মানে খুঁটাবিলাকত আৰু এইটো হৈছে মেইন মন্দিৰটো এয়া ওপৰত লিখা আছে শ্ৰী শ্ৰী মা পাৰ্বতী মন্দিৰ এতিয়া সকলোৰে কাৰণে এটা সেৱা কৰি লওঁ ৰ'ব গাইছ এতিয়া আমি ধূপ জ্বলাই আছোঁ আৰু আপুনি ধূপ জ্বলাবলৈ ভিডিঅ' কৰি আছে ইয়েছ উপায় নাই ভিডিঅ' বনাব লাগিব আৰু গাইজ মই ভিতৰৰ মন্দিৰটো একদম ভিতৰত দেখুওৱা নাই কাৰণ পাৰ্মিশ্যন নামকাবি কৈছি ছটাই তো ইজিলি মানে আণ্ডাৰ নেহি দেখাই আপোনালোকক তো যিখিনি দেখা নাই সেইখিনি নিজে আহি এক্সপ্ল'ৰ কৰি যাব আৰু চাই যাব আৰু এই ফিলটো এই ফিলিংছটো আপোনালোকে ভিডিঅ'ত কেতিয়াও ল'ব নোৱাৰিব সেইকাৰণে নিজে এবাৰ আহিব তো বহুতে ভাল পাব আহি একদম গেৰাণ্টি আৰু এইটো শ্ৰী শ্ৰী গণেশ মন্দিৰ ইয়াতো আমি সেৱা কৰি ল'লোঁ ভাগৰি গৈছে আৰু সেইকাৰণে শিলৰ ওপৰত উঠি বহি আছে কিন্তু ভাগৰ লাগিছে ইয়াতকৈ ওপৰততো নাই আৰু ফাইনেলি আজিৰ মিছন ছাকচেছ এইখিনি হৈছে টপ অফ দ্য হিল ইয়াতকৈ ওপৰত নাই ইয়াত লিখি দিছে মন্দিৰৰ চাদৰ ওপৰত উঠা নিষেধ মানে কিছুমান তামাম বিটলা থাকে না ইয়াৰ পৰা ডাইৰেক্ট ইফালেদি উঠিব পাৰি চাদৰ ওপৰত তো সেইবাবে লিখি দিছে ইয়াত তো ইয়াত নুঠিব আপোনালোকে আহিলে আৰু ইয়াত চনবিলাক লিখি দিয়া আছে ইয়াত 5/12/2008 মানে এইটো এইখিনি পকী কৰা চন এইটো মানে এইখিনি আগত ইয়াত এইবিলাক পকী নাছিল না তো পকী কৰাতে আৰু এইটো 1990 এইটো কিহৰ বা চন আৰু এতিয়া 6:15 হ'ল আৰু এতিয়া আমি তলত মানে নামিব ষ্টাৰ্ট কৰিছোঁ বহাগৰ প্ৰথম বিহুৰ দিনা ইয়াত বহুত ডাঙৰ মেলা হয় তো আপোনালোকে যদি পাৰে আহিব অলপ কথা ক'ব দিগদাৰ হৈছে মানে এইখিনি মোৰ এইবাৰ বহাগত আহিব ইয়াত ইচ্ছা আছিল খুব আৰু মই এই ভাবিছিলোঁ আহিম বুলি আৰু কিন্তু মোৰ অহা নহ'ল তো ফাইনেলি বকতাহাতে আহি আহিলোঁ ভিন্দু লৈ আহিল বহুত ভাল লাগিল সঁচাকৈ আপোনালোকেও আহিব ইয়াত সঁচাই বহুত ভাল লাগে কেনে লাগিল ৰূপক মানে কি বঢ়িয়া বঢ়িয়া তথাপি মোৰ লগত ভাল লাগছে বঢ়িয়া মানে ময়ে লৈ আহিলোঁ ইহঁতক চিনি নাপায় বোলে ইহঁতে হাৱা এনে লাগে ইয়াত ঘৰে বান্ধি লওঁ নেকি কিন্তু মাটি চাটি খহি পৰিব যে নুমাতে বেছি টাইম নালাগে নুমাতে নালাগে নুমাতে একদম চিম্পল পৰীক যোৱাতে হাতত ধৰি ধৰি নিছোঁ ফুল এনাৰ্জি মই প্ৰথমবাৰ আহিছোঁ চ' মই ভালদৰে নাজানো ইয়াৰ ইয়াত কিবা কিবি আছে ৰহস্য তো এইবিলাক মই আপোনালোকক ক'ব পৰা নাই কাৰণ মইও নাজানো যদি আপোনালোকে জানে ক'ব কমেণ্টত কিবা সৰু সুৰা বেছি ভাগৰ লাগিছে কাৰণ মানুহ চানুহ বেছি নাই না তো উঠিলে অলপ কিবা লাগে ভাগৰ লাগে মানুহ থাকিলে গম নাপায় কিমান দূৰ আহিলোঁ নাহিলোঁ এই চাহ খামিছে যে ক'লা পৰিলোঁ এইটো কি মন্দিৰ কিন্তু শিৱ শিৱ মানে এইটো শিৱ আৰু পাৰ্বতীৰ খুব ধুনীয়া এটা পেইণ্টিং ইয়াত শিল এটাত আঁকি থৈ দিছে যিটো মই ওপৰত উঠাতে আধা ৰাস্তাত পোৱা বুলি যে কৈছিলোঁ সেইটোৱে এইটো এতিয়া আহি তাৰ ওপৰৰ পৰা নামি কিনে আহিলোঁ ইয়াত আৰু এটা শিলত ওমো আঁকি থৈ দিছে আৰু এইখিনি ঠাইও খুব এটা ভাল লাগে মানে আৰু আমি ওলাই আহিলোঁ তাৰ পৰা এয়া গেট আৰু ইয়াত সেৱা এটা কৰি ল'লোঁ লগতে আপোনালোক সকলোকে যাতে ভালে কুশলে ৰাখে তাৰে কামনা কৰিলোঁ আৰু লগতে আপোনালোকে ইয়াৰ পৰা সেৱা এটা লৈ লওক তাৰ পৰা ওলালোঁ আৰু সঁচাকৈ বহুত ভাল লাগিল কিবা এটা শান্তি পালোঁ মনত আৰু
আহিব যদি পারে আপনালকে কথা ভালকে ওলাই আহা নাই কারণ ভিন্ডু আছে পরি আছে রূপকত কথা না টেনশন নাই আগত বনাইছো তার লগত ও নাহে ওলাই এসে কেসে হো গানা পরি তো গাইজ বাইকখন যদি এক চলা মানে লই কিবা কান্দো মনে লাগে যায় ভিডিও নকরো কিবা নকরো এনেকুৱা করে তার বাবে আমার বাইকখন আর কিমান চলাম আমনি লেগে গেছে সেইভাবে ইয়াকে দিলো দিয়ক চলাব তো গাইজ রূপকর ফাটা লিখছে শুনে দিলা ইয়ার এইবিলাক সব মিশা কথা আহি সাইকেলত বাইরে একয়ে চলাব না জানে ভয় করে স্কুটি জানো স্কুটি জানো মুড়া জানা দে স্কুটি আচ্ছা রে আর গাইজ মই হেলমেটটো আহাতে আনিব পাহৰিলোঁ সেইকাৰণে অলপ চলাব মানে প্ৰব্লেম হৈছে মানে চকুত বতাহ সোমাই নাই কিবা পানী ওলাই আছে মোৰ চকুৰ পৰা হেলমেট নানিলেও চশমা আনিব পাৰিলোঁ হয় কিন্তু চশমাযোৰো পাহৰি থাকিলোঁ আৰু ইয়াৰ পৰা সেইটো মন্দিৰটো আৰু এবাৰ দেখাই দিছোঁ চাওক তো ফাইনেলি এইবাৰ বুলি বুলি আহিছোঁ মানে দুখন বাইক নিছিলোঁ এখন ভিন্দু আৰু এখন বেলেগত নিছিল ন তো এইখন দিব গ'ল সেইকাৰণে আমি খোজকাঢ়ি আহি আছোঁ এইখিনি অলপ দূৰ পামে আৰু এটা কথা ক'ব পাহৰি গৈছিলোঁ মানে তাত পূজাৰীও থাকে কিন্তু আমি ৰাতিপুৱা ফাৰ্ষ্ট টাইম যোৱাৰ কাৰণে তাত এতিয়া একো পূজাৰী চুজাৰী অহা নাই আৰু এনেই আমি জাষ্ট চাবহে গৈছিলোঁ আৰু ভিন্দুৰ স্কুল আছে টিউচন আছে সেইকাৰণে ৰাতিপুৱা ফাৰ্ষ্ট টাইম গ'লোঁ নহ'লে লগ পালোঁ হয় ভালকৈ দেখা পালোঁ হয় দেখা পাইছোঁ তথাপিও কিন্তু সেই আৰু খোলা নাছিল গেটবিলাক কিছুমান মন্দিৰৰ ভিতৰৰ গেট খোলা নাছিল তো আজি ভিডিওটোত এইখিনিয়ে আছিল যদি ভিডিঅ'টো চাই ভাল পালে কি কৰিব লাইক কৰক আৰু কৰি আৰু ছাবস্ক্ৰাইব আৰু বেল আইকন প্ৰেছ কৰিব নাপাহৰিব লগতে কমেণ্ট এটা কৰিব কেনেকুৱা পাল আৰু কোনোবাই আহিছিল নেকি কমেণ্ট কৰিব আৰু যদি ভাল নালাগিলে ডিছলাইক মাৰিব ভাল নালাগিলে ডিছলাইক মাৰিব মাৰিব পাৰে কাৰণ ভাল লাগিলে লাইক বেয়া লাগিলে ডিছলাইক সেইকাৰণে সেই দুটা অপশ্যন আছে চ' যি লাগে সেয়ে মাৰিব মই একো বেয়া নাপাওঁ খালি ছাপোৰ্ট কৰিব আৰু গাইছ এতিয়া মানে আমি ঘৰত যাম আৰু তৎক্ষণাত যাব লাগে সেইকাৰণে বাইদেউক মাত্ৰ এখনে আঞ্জা কৰিব দিলোঁ মাংস বনালে আৰু এতিয়া খাওঁ খাই কিনে পটাপট যাওঁ আৰু এই ধূপধাৰাত এটা বাইদেউ আছে তাতো যাব লাগিব আৰু ইয়াত ফাইনেলি আহি পালোঁ আৰু ইহঁতৰ লিক চাওক কি আজাদী তাৰ বিশ্বনাথ বাগাদী তাক মালিচ দি থাকিব লাগিব ধুনীয়াকৈ আৰু ইয়াক দেখুৱাই আজি ভিডিঅ'টো শেষ কৰিছোঁ বাই বাই জয় আই অসম Close till I get up, time is barely on our side.